মিনতিয়ে কাঢ়িনিয়া এটা পরিয়াল। পাঁচ দিন পূর্বে দিখোর বুকুত সন্ধানহীন হওয়া এটা পরিয়াল অবশেষত উদ্ধার হল সেই অভিশপ্ত বাহনখন। পুয়াই দিখৌ সেৱা কৰি কাকুতি মিনতি ৰাইজৰ। মাতৃ পত্নী আৰু দুই কন্যাসহ দিখৌত সন্ধানহীন হোৱা গুৱাহাটীৰ ব্যৱসায়ী হৰেণ বৰাৰ সন্ধান উলিয়াই দিবলৈ ৰাইজে প্ৰাৰ্থনা জনাইছিল নেদেখাজনক। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আইমাতি সকলো আশীৰ্বাদ দিছে, সকলোৰে মনে মনত এটাই কথা, দাদাই বহুত মানে হেৰি কৰিছিলে ৰাইজৰ কাৰণেও, এটা অনুষ্ঠান চবখিনি গুৱাহাটীত যেনেকৈ আছিলে গুৱাহাটীখিনিকো বহুত মানে আশা কৰিছে চব মানুহে। তাতো ভগৱানৰ ওচৰত নাম মন্দিৰ নামঘৰ মা কামাখ্যা চবকে হেৰি কৰিছে। নেৰা নেপেৰা প্ৰচেষ্টাৰ অন্তত পানীৰ পৰা তোলা হ'ল সেই অভিশপ্ত বাহনখন, যিখনৰ নম্বৰ আছিল AS01 এইখন গাড়ীৰ ভিতৰতেই নদীৰ বুকুত সোমাই পৰিছিল এটা পৰিয়াল। এখন ডুবন্ত গাড়ীৰ ভিতৰত পাঁচটাকৈ জীৱন। গাড়ীখনত আবদ্ধ হৈ আছিল পিতৃ মাতৃ আইতা আৰু দুই ভগ্নী। অসমৰ ইতিহাসৰে অন্যতম শোকাবহ দুৰ্ঘটনা দিখৌৰ ভয়ংকৰ দুৰ্ঘটনা। মই লগ নেপালোঁ, বহুত দুখ পাইছোঁ যে আমি মৃতদেহ পাঁচটা যা পালোঁ আজি। সেইকাৰণে আমি দিঘমুখবাসীৰ লগতে অসমবাসীৰ হৈ SDRF বাহিনী, NDRF, ইণ্ডিয়ান নেভি আৰু ইণ্ডিয়ান আৰ্মি আৰু আমাৰ গাঁৱলীয়া নৌবাহিনী যিখিনি মাছমৰীয়া নাও, এই সকলোকে ধন্যবাদ জনাইছোঁ। বুকুত বন্ধ গাড়ীৰ ভিতৰত তিল তিলকৈ মৃত্যু কাষৰ পৰা দেখিছিল পৰিয়ালটোৱে। ওলাই অহাৰ কোনো বাট বিচাৰি নাপায় বন্ধ গাড়ীৰ ভিতৰতে সাৱতা সাৱতিকৈ মৃত্যুৰ কোলাত ঢলি পৰিছিল পৰিয়ালটো। পানীৰ পৰা তুলি অনাৰ পিছত ছুইফ্ট ডিজায়াৰ বাহনখনৰ পৰা যেতিয়া এটা এটাকৈ মৃতদেহ বাহিৰলৈ উলিওৱা হৈছিল, তেতিয়া আটাইকেইটাৰ মৃতদেহ আছিল পৰস্পৰে পৰস্পৰক আলিংগন কৰা অৱস্থাত। মৃত্যু কিমান ভয়ংকৰ হ'ব পাৰে! চকুৰ সন্মুখত নিজৰ আপোনজনৰ আৰু নিজৰ মৃত্যু দেখিও একোৱে কৰিব পৰা নাছিল পৰিয়ালটোৱে। হৰেণ বৰা মাতৃ পুন বৰা, পত্নী ফুনু বৰা, দুই কন্যা চিম্পী বৰা আৰু মুন্মী বৰাক কালে যেন মাতি নিছিল দিখৌৰ পাৰৰ সেই মথাউৰিটোলৈ। গুৱাহাটীতে এজন মানুহে এজন জ্যোতিষীৰ ওচৰত চোৱাবলৈ কৈছে, দুলীয়া গাঁৱৰ ফালে জ্যোতিষীজন। মিছেছে তেতিয়া কৈছে, মাক লৈ যাবা নি? বোলে লৈ যাম। কেইটা বজাত? ছয় বজাত। ছয় বজাত বুলি কৈছে তেখেতে, ছয় বজাত ঘৰৰ পৰা ওলাই গ'ল হপাই। মই আৰু সিহঁতক লগ নেপালোঁ, মই লগ নেপালোঁ, সিহঁতক লগ নেপালোঁ মই। গুৱাহাটীৰ ব্যৱসায়ী আছিল হৰেণ বৰা, পত্নী ফুনু বৰা আছিল আমবাৰীৰ আউটফেড জাগৰণৰ কৰ্মচাৰী। আনহাতে দুই কন্যা আছিল মহানগৰীৰ শিক্ষানুষ্ঠানৰ ছাত্ৰী। নিজৰ মাতৃক চিকিৎসাৰ বাবে গুৱাহাটীলৈ আনিবলৈ শিৱসাগৰলৈ যোৱাৰ সময়তেই সংঘটিত হ'ল এই ভয়ংকৰ দুৰ্ঘটনা। হেৰাই গ'ল পাঁচটাকৈ জীৱন। হৰেণ বৰাৰ পৰিয়ালৰ এই মৰ্মন্তুদ দুৰ্ঘটনাই শোকস্তব্ধ কৰিছে ৰাজ্যবাসী। সঁচাকৈ মৃত্যু শিল্পনে? সকলোৱে এতিয়া প্ৰশ্ন কৰিছে। কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সৈতে জয়জ্যোতি গগৈ, গৌতম বৰা, নবুল কোঁৱৰ আৰু হানসিং কোঁৱৰ, নিউজ 18 অসম, নৰ্থ ইষ্ট।